কুম রাখছো তুমি ধুনিয়া রিলস ডাইটসৰ খুব ধুনিয়া চাওক ডুমচুমৰ খুবেই ধুনিয়া এনেকৈ বহুতে বনায় ট্রাই কৰিছে কিন্তু সেম আমাৰ এটো পেটাৰ্নত কৰিব পৰা নাই খুবেই ধুনিয়া এইটো হৈছে ডাইটসৰ ডুমচুমত খুবেই ধুনিয়া মই আপগামী ক্লাছ ডুমচুম কাপোৰযোৰ ভাল লাগিছে সাই ভাল লাগিছে ইয়াৰ দাম হ'ব 12,500 টকা লগতে ৰেডি টু ৱেৰ থাকিব ডুমচুমৰ এই ডাইটসৰ হেভি জোৰা 12,500 টকা লব পাৰিব লগতে আকৌ ৰেডি টু ৱেৰ থাকিব দহি কৰি দিয়া হ'ব ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি আৰু এইযোৰ হৈছে পদ্মিনীত কেঁচা পাট বোৱা 3,300 টকাত ৰেডি টু ৱেৰ থাকিব 3,300 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ অৰেঞ্জচ কাপোৰযোৰ চিম্পল কিন্তু ধুনীয়া এখন হৈছে মেখেলাখন এনেই কেতিয়াবা এনেকুৱা চিম্পল কাপোৰো আমাৰ খুব প্ৰয়োজন হয় আৰু যিসকল ধৰক বাৰে বাৰে ধুই ধুই পিন্ধিবলগীয়া হয় তেখেতসকলে এইটো এইযোৰ কাপোৰ ল'ব পাৰে এইযোৰ আপোনালোকে ল'ব পাৰিব 2,500 টকাত ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে কটন নুনি খুবেই ধুনীয়া পিংকত ইয়াৰ দাম হ'ব 2,300 ৰুপিজ 2,300 ৰুপিজত ল'ব পাৰিব ৰেডি টু ৱেৰ আৰু 10:30 বজাৰ পাছত প্ৰাৰ্থনা কৰি আমি ইনষ্টাগ্ৰামত সৰু এটা লাইভ কৰিম শিকিছোঁ মানে ইনষ্টাগ্ৰামতো অকণমান আৰু এইযোৰ হৈছে খুব ধুনীয়া ডাইটছ চেল বৰ্ডাৰ কৰি নিয়া 7,300 টকাত ল'ব পাৰিব এইফালে হৈছে মেখেলাখন 7,300 টকা ৰেডি টু ৱেৰ থাকিব এইযোৰ হৈছে কটন নুনি খুবেই ধুনীয়া যোৰা 2,300 ৰুপিজত ল'ব